এপিপিএনত বীর শহীদক স্মরণ অসম আরক্ষীৰ শহীদ পেডিত মাল্যাপন শীর্ষ আরক্ষীৰ ভাস্কর কলিতা অনিল দাসক বিশেষ স্মরণ প্রতিবারৰ দৰে এইবাৰো অসম আৰক্ষীয়ে কাহিলিপাৰাৰ চতুৰ্থ অসম আৰক্ষীৰ বেটেলিয়ন চাউনীত উদযাপন কৰিলে শহীদ দিৱস অন্যায়ৰ বিৰুদ্ধে যুঁজি যুঁজি শহীদ হোৱা আৰক্ষী বিষয়াসকলক শ্ৰদ্ধাঞ্জলি জনাই চলিত বৰ্ষত অসম আৰক্ষীয়ে হেৰুওৱা দুঃসাহসী বিষয়া ভাস্কৰ কলিতা আৰু অনিল দাসৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন আৰক্ষী সঞ্চালক প্ৰধান কুলধৰ শইকীয়াসহ শীৰ্ষ বিষয়াৰ স্মৃতি দিবসৰ অনুষ্ঠানতে একৈশাই লোকধ্বনিৰে শ্ৰদ্ধাঞ্জলি বীৰ শহীদক অসম আৰক্ষীৰ কাৰণে আজি গোটেই দিনটো বৰ গুৰুত্বপূৰ্ণ দিন জনাব খুজিছোঁ যে এইসকল বীৰক যেন তেওঁলোকেও আজিৰ দিনটোত আৰু গোটেই জীৱনত তেওঁলোকে স্মৰণ কৰে কাৰণ দেশৰ নিৰাপত্তা আৰু সুৰক্ষাৰ কাৰণে লগতে ৰাইজৰ সুৰক্ষাৰ কাৰণে তেওঁলোকে জীৱন আহুতি দিয়ে ধুবুৰীৰ গৌৰীপুৰতো বীৰ শ্বহীদসকলক স্মৰণ পানবাৰীৰ 20 APIR বেটেলিয়নৰ মুখ্য কাৰ্যালয়ত শ্বহীদ বেদীত মাল্যাৰ্পণ কৰা হয় চলিত বৰ্ষৰ দেশৰ মুঠ 414 গৰাকী বীৰ শ্বহীদক স্মৰণ কৰা হয় অনুষ্ঠানত শ্বহীদসকলৰ আত্মবলিদান তেওঁলোকৰ ত্যাগ তেওঁলোকৰ পুণ্য আত্মাক আমি শ্ৰদ্ধাৰে সোঁৱৰিছোঁ এই বছৰ যিসকল শ্বহীদ হ'ল অতীতৰ শ্বহীদসকলৰো তেওঁলোকৰ প্ৰতি আমাৰ অশেষ শ্ৰদ্ধা আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ ভিডিঅ' জাৰ্নেলিষ্ট প্ৰসন্নৰ সৈতে গৌৰীপুৰৰ পৰা হাফিজুৰৰ সহযোগত ইফতিকাৰ চৌধুৰীৰ ৰিপৰ্ট প্ৰাগ নিউজ